মানুহজন বিশ্বাসী নহয় आबेली रे रोदाली পেকিংটো বৰ ধুনীয়াকৈ দিয়ে স্কিন এখন আছে মানুহজন বিশ্বাসী নহয় স্কিনখিনি এখন এটা আছে পাৰ্চেল আছে গুৱাহাটী দুটা তেজপুৰ এটা গোলাঘাট এটা মৰাণ দুটা ধেমাজি তাৰপিছত এটা কিন্তু পলাশ বৰদলৈ নিব নমস্কাৰ যেতিয়া মই পাৰ্চেলবিলাক পঠাওঁ মানে কোৰিয়াত পাৰ্চেলবিলাক মই বেছিকৈ পাৰ্চেল মই A.S.T.C পঠাওঁ এইবিলাক A.S.T.C পঠিওৱা পাৰ্চেল চব এইবোৰ A.S.T.C পঠাওঁ এইবিলাক পাৰ্চেল এইবিলাক A.S.T.C পঠিওৱা পাৰ্চেলৰ ৰিচিভ হয় এনেকৈ এইবিলাক A.S.T.C পঠিওৱা পাৰ্চেলৰ ৰিচিভ হয় আৰু দৈনিক মই 50-60টাকৈ পাৰ্চেল পঠাওঁ 50-60টা নহ'লে 20টা 30টা মানে 20ৰ ওপৰত মই দৈনিক কোৰিয়াত পাৰ্চেল পঠাওঁ গতিকে ৰিচিভবিলাক মোৰ বহুত হৈ যায় আৰু এইখিনি A.S.T.C পঠাওঁ তাৰপৰা এইটো মাক বুলি এটা আছে মাকত পঠাওঁ এইটো মাক আছে তাৰপৰা কিছুমান গুড লাকত পঠাওঁ এইখিনি এইটো আছে গুড লাক এইবিলাক গুড লাকৰ ৰিচিভ এইবিলাক গুড লাকত পঠিওৱা হয় তাৰপিছত গুড লাকৰ পিছত এইবিলাক স্কাইকিঙত পঠিওৱা হয় এইটো স্কাইকিং কিছুমান জেগাত স্কাইকিং থাকে স্কাইকিঙত আৰু যদি স্কাইকিং নাথাকে তেতিয়া D.T.D.C পঠাওঁ আৰু D.T.D.C পঠিওৱাটো যদি D.T.D.C নাথাকে তেতিয়া মই ডাকঘৰত পঠাওঁ ডাকঘৰত পঠালে অলপ পলম হয় গতিকে তেনেকৈ বস্তুবিলাক পঠাওঁতে এই ৰিচিপ্টবিলাক আপোনালোকক দিওঁতে অলপ সময় লাগে কেতিয়াবা সময়টো বেছি লাগি যায় মানে দিনে 20টা বা দিনে 50টা ৰিচিপ্ট আকৌ হোৱাটছআপত আপোনালোকক দি নাম বিচাৰি দিওঁতে সময় লাগে গতিকে মই ৰিচিপ্টবিলাক প্ৰায়খিনি দি নিদিওঁ কেতিয়াবা ৰিচিপ্ট দিয়াত পলম হয় আৰু কেতিয়াবা ৰিচিপ্ট তেনেকৈ দি নিদিওঁৱেই কিন্তু পাৰ্চেল পাই যায় কেতিয়াবা পাৰ্চেল পোৱা যেতিয়া পলম হয় তেতিয়া আকৌ ৰিচিপ্টটো চেক কৰিবলগীয়া হয় যদি পাৰ্চেল নাপায় কিন্তু তেনেকুৱা হোৱা নাই আজিলৈকে পাৰ্চেলটো পাবই যদি কেতিয়াবা 6 দিন 7 দিন লাগি যায় পাৰ্চেলটো পোৱা আৰু 6-7 দিনত যদি পাৰ্চেল নাপায় তেতিয়া মই ৰিচিপ্টবিলাক আকৌ ৰিচিপ্ট বিচাৰি আপোনাৰ চেক কৰা হয় পাৰ্চেলটো গতিকে ৰেগুলাৰ আপোনালোকক মই পাৰ্চেলটো পঠিওৱাৰ পিছত ৰিচিপ্টটো নিদিওঁৱেই মানে কাৰণ সময়ৰ কাৰণে গতিকে সেইটোত আপোনালোকে বেয়া পাব নালাগে কাৰণ এই ৰিচিপ্টবিলাক আকৌ গাড়ীৰ প্ৰতি দিওঁতে প্ৰায় মোৰ 1 ঘণ্টা 2 ঘণ্টা সময় গুচি যায় গতিকে আকৌ নতুন স্কিনৰ অৰ্ডাৰ থাকে আৰু বেলেগ কাম থাকে গতিকে পাৰ্চেলবিলাকে মই প্ৰায় 6-7 কিলোমিটাৰ দূৰত প্ৰায় মই 20 কিলোমিটাৰ দূৰত গৈ পাৰ্চেলখিনি দি থৈ আহিবলগীয়া হয় মোৰ ঘৰৰ পৰা গতিকে ইমান দূৰ পাৰ্চেলখিনি দি আকৌ আহি সময় থাকে তাৰপিছত আকৌ সেইখিনি হোৱাটছআপত এই ৰিচিপ্টবিলাক আকৌ প্ৰত্যেকলৈকে চেণ্ড কৰিবলৈ যথেষ্টখিনি সময় লাগে গতিকে এই ৰিচিপ্টবিলাক কেতিয়াবা মই দিওঁ আৰু কেতিয়াবা প্ৰায়খিনি নিদিওঁ তাৰ বাবে আপোনালোকে যদি আপোনালোকৰ পাৰ্চেলটো সময়মতে নাপায় তেতিয়া মই আকৌ ৰিচিপ্টবিলাক চেক কৰি দিওঁ এইবিলাক ৰিচিপ্টবিলাক এইবিলাকে ৰিচিপ্ট পাৰ্চেল পঠিওৱা কম দিনত আহি ভাল লাগে গৰম নহয় ইয়াত ঠাণ্ডা হয় পাহাৰৰ মাজত बाहर का हुआ कालो रास्ता कुछ दिखता नहीं अब पीने के बाद सुनता नहीं है क्या करूं
चला आम्ही किती बोला अरुणाचल गावा फ्रेश है ना फ्रेश है एसी का क्या एसी है पूरा एसी का जरूरी है नहीं ये नेचुरल हवा एकदम हाँ नेचुरल हवा है ना नेशनल हवा असम में तो बोलने से वो अलग हवा है ना इधर का तो बहुत अच्छा है, में घास पूरा ट्री है ना, ट्री है हाँ, ये दादा अभी ना दादा सही नहीं करने से ना उसको एक लड़की देना था रे कसम से सुकून मिलेगा यहाँ में अरुणाचल का हुआ नहीं कसम से देना था रे कसम से दादा वो नहीं जो किसने बोलेगा आपको लेकिन आप चिंता मत करो ट्रैफिक में भी आप जैसे भी चलाओ बट मेरा आइकत को देखने के बाद वो ইয়াত গাড়ীটো কম হয় এইটো ৰাস্তাত এই সিফালে আকৌ বহুত বেছি ইটানগৰ গম পাইছেনে ইটানগৰ পোৱাৰ লগে লগে সিটো চাইডে আপুনি এইটো স্পীডত গাড়ী চলাব নোৱাৰে আৰু অঁ গাড়ীকে খোজকাঢ়ি গ'লে আগত পাব ইমানেই ভিৰ राजधानी ना তাত বহুত ভিৰ কাৰণ ৰাস্তাটো ইয়াতকৈ বেয়া গাড়ী এনেকুৱা এটা ৰাস্তাই মানে ইয়াত 4 লাইন হৈ আছে তাত अन्य के को नहीं अंधार गाँव कौन जगह है अंधार गाँव मैं टेस्ट पर ना का नहीं तो मैं बोलते नहीं भाई टनल गिला भी डांगन নহয় না टेस्ट पर ना এগুলা টনেল হয় না এগুলা